নিশ্চয়কৈ চাওক অবিলাষী জল জীৱন মিছন আঁচনি ইতিমধ্যে হোজাইত প্ৰশাসনত পৰিণত হৈছে আৰু ঠিকাদাৰৰ ধন জীৱন আঁচনিলৈ ৰূপান্তৰিত হৈছে এই জল জীৱন মিছন ইতিমধ্যে আমি দেখুৱাই আছোঁ যে হোজাইৰ উত্তৰ বিদ্যানগৰ অঞ্চলত যি নিৰ্মাণ হৈছে পানী যোগান আঁচনি সেই পানী যোগান আঁচনিৰ পৰা খোজাই বিভিন্ন স্থানৰ লোকৰ উত্তৰ বিদ্যানগৰ অঞ্চলৰ বিভিন্ন পৰিয়ালৰ ঘৰলৈ পানী যোগান দিয়াৰ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে যদিও ইয়াত আমি দেখুৱাই আছোঁ যে ঠিকাদাৰে কেনেদৰে লুণ্ঠনৰাজ চলাইছে জল জীৱন মিছনত এয়া হৈছে পানী যোৱাৰ পাইপ আৰু এয়া হৈছে পথ পথৰ পৰা কিমান তলত এই পাইপখন দিছে সেয়া দেখিলে হয়তো সহজে অনুময় যে কেনেদৰে লুটপাত চলিছে জল জীৱন মিছনত এয়া হৈছে এই পাইপ আৰু পাইপৰ যি আকাৰ সেই আকাৰো ইতিমধ্যে সৰু যিধৰণে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ফালৰ পৰা যিধৰণে নিৰ্ধাৰিত কৰি দিছে যে কিমান দত এই পাইপ দিব লাগে আৰু কিমান আকাৰৰ পাইপ দিব লাগে সকলো দিশ কিন্তু ঠিকাদাৰে ভুলণ্ঠিত কৰি ইতিমধ্যে ইয়াত দুৰ্নীতি কৰি থকা দেখা গৈছে আৰু সমান্তৰালৰ বাবে ঘৰে ঘৰে যোৱাৰ যি পাইপ ইতিমধ্যে ঠিকাদাৰে সংযোগ কৰি ৰাখি সেই সংযোগ কৰা পাইপবোৰতো এতিয়া যিহেতু পানী নিৰ্গত নহয় গতিকে সেই পাইপবোৰত ইতিমধ্যে গৃহস্থসকলে পানী কাপোৰ শুকাই থকাও কিন্তু আমি দেখিবলৈ পোৱা গৈছে স্থানীয় লোক আছে তেখেতৰ সৈতে আমি কথা পাতিম কি ক'ব যে হোজাই জল জীৱন আঁচনি ধনৰ জীৱন আঁচনিলৈ পৰিণত হৈছে হয় এইটো কথা সঁচা কাৰণ আঁচনিৰ যিবিলাক ৰাইজৰ বাবে যিটো পানী পাইপটো যোগান ধৰা হৈছে সেইটো পাইপ একচুৱেলি ক'ৰবাত পাতল পাইপ দিয়া হৈছে আৰু পাইপখিনিও যি যেনেকৈ বহাইছে ক'ৰবাত ওপৰতে ৰাস্তাৰ কাষতে দেখা পোৱা যায় আৰু যিটো পাইপ বহাইছে তেওঁলোকে ক'ৰবাত এৰি থৈছে তাতে মহিলাসকলে কাপোৰ শুকাই আছে ল'ৰা ছোৱালীবিলাক খেলি আছে দুৰ্নীতি হৈছে কেৱল জল জীৱন আঁচনি একমাত্ৰ দুৰ্নীতিৰ ভূসৰ্গ পৰিণত হৈছে হয় এইটো কথা সঁচা দুৰ্নীতি ভূস্বৰ্গ বুলি নহয় দুৰ্নীতি পাহাৰ গঢ়িছে বুলি ক'ব পাৰি জল জল জীৱন মিছন যিটো আঁচনিত এইটো লৈ জল জীৱন মিছনৰ আঁচনিলৈ তাৰমানে উচিত তদন্ত হ'ব লাগে আৰু যি যিজন ঠিকাদাৰ আছে ঠিকাদাৰৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে আইনী যিমান দ কৰি পাইপবোৰ দিব লাগিছিলে তেনেধৰণৰ দ কৰি পাইপবোৰ দিয়া নাই যাৰ পৰিণতিত এনেদৰে এতিয়া উপঙি আছে ৰাস্তাৰ কাষতে এই পানীৰ পাইপবোৰ পানীৰ পাইপবোৰ যিটো দিয়া হৈছে ক'ৰবাত এক বেগত মানে দিয়া হৈছে ক'ৰবাত এনে ৰাস্তাৰ ওপৰতে পেলাই ৰাখিছে পানী কমচে কম পাইপটো দুই ফুট তলত বা তিনি ফুট তলত দিব লাগিছিল কিন্তু সেই তেনেকুৱা হোৱা নাই আনকি পাইপবিলাকো চিধা বহোৱা নাই তেওঁলোকে উল্টা পুল্টা যেনেকৈ য'ত য'ত সুবিধা পাইছে তেওঁলোকে এইটো মতে কৰি ওলাই গৈছে ঘৰলৈ সংযুক্ত দিয়াৰ কাৰণে নাই নাই এতিয়াও পানী কোনেও এক ফুটাও পানী পোৱা নাই অঞ্চলটো এইটো উত্তৰ বিদ্যানগৰ সাত নম্বৰ ৱাৰ্ড বুলি কয় ইয়াত যিটো জল জীৱন মিছন এতিয়াও কাম তেওঁলোকে তাহানি যুগৰ পৰা এতিয়ালৈকে কমপ্লিট কৰিব পৰা নাই কি কৰিছে নাজানো আৰু বিভাগীয় কৰ্তৃপক্ষই কেতিয়াও তদন্তও কৰিব অহা নাই কাম সম্পূৰ্ণ নহ'লেও কিন্তু ইতিমধ্যে ঘৰলৈ সংযোগ দিয়াৰ পাইপবিলাক গোটেই ইতিমধ্যে সংযোগ কৰি ৰাখিছে হয় এইটো গোটেই পাইপটো সংযোগ কৰি ৰাখিছে কিন্তু এতিয়াও পানী একফুট পানী কোনেও কোনো ৰাইজে পোৱা নাই কি বিচাৰে স্থানীয় আপোনালোকে ৰাইজ হিচাপে কি বিচাৰে কেনেধৰণৰ যিহেতু জল জীৱন আঁচনি দুৰ্নীতি হৈছে উত্তৰ বিদ্যানগৰ এই আঁচনিটো বৃহৎ দুৰ্নীতি হৈছে অভিলাষী এটা আঁচনি ৰাইজৰ সুবিধাৰ কাৰণে এই আঁচনিবোৰ ৰূপায়ণ কৰা হৈছে কিন্তু ইয়াত ঠিকাদাৰৰ কাৰণেহে সুবিধা হৈছে এই এই আঁচনিখন উত্তৰ বিদ্যানগৰ যিটো আঁচনিখন ৰূপায়ণ কৰা হৈছে এইটোৰ ওপৰত বৃহৎ তদন্ত হ'ব লাগে আৰু ঠিকাদাৰৰ ওপৰত বিহিত ব্যৱস্থা আইনী প্ৰক্ৰিয়াত বিহিত ব্যৱস্থা ল'ব লাগে যিহেতু ৰাইজক যিটো খোৱা পানীৰ পৰা বঞ্চিত কৰিছে গতিকে মই সেইটোৱে ক'ম ৰাইজৰ তৰফৰ পৰা যে ঠিকাদাৰক ইয়াত বৃহৎ মানে ধনৰ অংক কৰি তেওঁ কামখিনি হেমাহি কৰি কামখিনি শেষ কৰিব বিচাৰিছে নিশ্চয়কৈ আমি উল্লেখ কৰিব লাগিব যিধৰণে আমি দেখুৱাইছোঁ যে ইয়াত পথৰ পৰা মাত্ৰ চাৰি আঙুল তলতে জল জীৱন মিছনৰ যি পানী যোৱাৰ পাইপ দিছে সেই পানী যোৱাৰ পাইপ ইতিমধ্যে কিন্তু পথৰ লগতে সমানে মিলি আছে আৰু সেই পাইপ কিন্তু উপঙি আছে কিন্তু যি ধৰণে দুৰ্নীতি হৈছে জল জীৱন আঁচনিৰ হোজাইত বৰ্তমান যি উত্তৰ বিদ্যানগৰ যি পানী যোগান আঁচনি আছে সেই পানী যোগান আঁচনিৰ পৰা পানী নিয়াৰ কাৰণে এই পাইপবোৰ ইতিমধ্যে ঠিকাদাৰে সংযোগ কৰি ৰাখিছে কিন্তু সেই সংযোগ কৰা পাইপবোৰ কিন্তু বৰ্তমান পথৰ লগত মিলি গৈছে আৰু পথৰ ওপৰতে উপঙি আছে কিন্তু এই ক্ষেত্ৰত যিধৰণে দুৰ্নীতি হৈছে মুঠৰ ওপৰত যদি আমি ক'বলৈ যাওঁ যি ধৰণে দকৈ এই পাইপবোৰ দিব লাগিছিলে সমান্তৰালৰ বাবে আকাৰবোৰ ডাঙৰ দিব লাগিছিলে পাইপৰ আকাৰবোৰ সেইবোৰ সকলো কিন্তু ইতিমধ্যে ঠিকাদাৰে ভুল অঞ্চিত কৰি নিজৰ খেয়ালুচি মতে এই কামবোৰ কৰি আছে আৰু এই ক্ষেত্ৰত সোজাই যি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ শীৰ্ষ বিষয়া আছে সেইসকলে কিন্তু এতিয়ালৈকে দৃষ্টি নিক্ষেপ কৰা নাই গতিকে স্থানীয় ৰাইজে দাবী জনাইছে যে এইবোৰ যি দুৰ্নীতি হৈ আছে জল জীৱন মিছন আঁচনিৰ সেই দুৰ্নীতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি ঠিকাদাৰক ব্লেক লিষ্টেড কৰাৰ দাবী জনাইছে ইতিমধ্যে স্থানীয় ৰাইজসকলে